ଆଜିର ଅଧ୍ୟାୟରେ ଆମେ ଆଲୋଚନା କରିବା ପ୍ରଭୁ ଶ୍ରୀରାମଚନ୍ଦ୍ରଙ୍କର ରାମ ସେତୁ ନିର୍ମାଣ ସମୟରେ ପ୍ରଭୁ ରାମଚନ୍ଦ୍ର କ୍ରୋଧାନ୍ୱିତ ହୋଇ ସମୁଦ୍ର ଉପରକୁ ଅଗ୍ନିବାଣ କାହିଁକି ପ୍ରୟୋଗ କରିଥିଲେ ଏବଂ କ'ଣ ହେଲା ସମୁଦ୍ର ଉପରେ ଏତେ କ୍ରୋଧାନ୍ୱିତ ହୋଇଥିଲେ କାହିଁକି ଏବଂ ଯେଉଁ ସମୁଦ୍ର ଉପରେ ଯେଉଁ ସେତୁବନ୍ଧ ନିର୍ମାଣ କରାଯାଇଥିଲା ସେ ଯେଉଁ ସମୁଦ୍ର କ'ଣ ଅପରାଧ କରିଥିଲେ ରାମଙ୍କ ପ୍ରତି ଯାହାଫଳରେ କି ପ୍ରଭୁ ରାମଚନ୍ଦ୍ର ବାଧ୍ୟ ହୋଇଥିଲେ ତାଙ୍କ ଉପରେ ଅଗ୍ନିବାଣ ପ୍ରୟୋଗ କରିବା ପାଇଁ ନା ରାମାୟଣ ଆପଣମାନେ ରାମାୟଣ ବାଲ୍ମିକି ରାମାୟଣ କୁହନ୍ତୁ କି ତୁଳସୀ ଦାସଙ୍କ ରାମାୟଣ କିମ୍ବା ଅନ୍ୟାନ୍ୟ ବିଭିନ୍ନ ଭାଷାରେ ରାମାୟଣ ରହିଛି সে রামসেতু নিশ্চিত ভাবে বর্ণনা রয়েছে রামসেতু বিষয়ে আপনার দেখবে এবং এই যে রামসেতু আমার হিন্দু ধর্মাবলম্বী মান ভাবধারা এবং সে বিশ্বাস সহ জড়িত এই রামসেতু এবং এই যে আন্তর্জাতিক স্তরের এই যে রামসেতুক এডেনডেন্স ব্রিজ ভাবে তা বর্ণনা করাছি এবং যে এই যে নির্মাণ শৈলী এভাবে ভাবে চমৎকার লা আমার যে সবুজ বড় স্পেস এজেন্সি যে না সে গ্রহণ এবং বিনা পিলর কিভাৱে পথৰ গুড়িক কি ভাছুৰা ইয়াক সেনে আশ্চৰ্য হৈছিল দেখি বহুত আশ্চৰ্য হৈছি তে এই ভাৱে ৰামায়ণ যেতিয়া যুদ্ধ কাণ্ডৰে মোৰ ৰামায়ণ সম্পৰ্কে সেতুবন্ধ সম্পৰ্কৰে বৰ্ণনা ৰূপৰে যেতিবাৰে ৰাক্ষস ৰাজ ৰাৱণ সেইবাবে সীতক অপহৰণ কৰি নেলে যাৰিচ পঠাইলে তৰ মামুক যি কিনা হৰিণ ৰূপ ধাৰণ কৰি সীতা লোভা পাই এ যে ৰাৱণ সেই সাধু বেছ ধাৰণ কৰি সীতক ঠাই যি ভিক্ষা নেবা আশাৰে সেই লক্ষ্মণৰ যি তিনিগাৰ ঢেই সেই যে সীতা অপহৰণ কৰি পুষ্প কবিচন্দ্ৰ যেতিবা যাই কৰক মূগ বা যাৰিচ মায়াৰে সেই যে যাইছিলে সেইবাবে ৰাম লক্ষ্মণ ফেৰি যেিলে যে সীতা কি অপহৰণ কৰি নি যাইছে সব এণে তেনে বুলাবু কলে ଏବଂ ସେ ମୁମୂର୍ଷ ଅବସ୍ଥାରେ ପଡ଼ୁଥିବା ଅରଣ୍ୟ ମଧ୍ୟରେ ଜଟାୟୁଙ୍କୁ ମଧ୍ୟ ଭେଟିଲେ ଏବଂ ଜଟାୟୁ ମଧ୍ୟ ସେଇଠି ସେ କହିଥିଲେ ଯେ ଏଇ ଯେଉଁ ଦିଗନ୍ତ ବିସ୍ତ୍ରା ଯେଉଁ ବିସ୍ତୃତ ଯେଉଁ ସମୁଦ୍ର ସେ ସମୁଦ୍ରର ଅପ ଅପ ଅପରପାର୍ଶ୍ଵରେ ଥିବା ଯେଉଁ ଲଙ୍କା ସେ ଲଙ୍କା ନଗରୀକୁ ଏକ ରାକ୍ଷସ ସୀତାଙ୍କୁ ଅପହରଣ କରି ନେଇଯାଇଥିବାର ମୁଁ ଦେଖିଛି ଏବଂ ମୁଁ ତା ସହିତ ଯୁଦ୍ଧ କରିଥିଲି ଯାହାଫଳରେ ସେଇ ଯେଉଁ ଅସୁର ରାଜା ସେ ରାବଣ ସେ ରାକ୍ଷସ ରାଜା ରାବଣ ତାକୁ ମୁଁ ଚିହ୍ନି ଚିହ୍ନି ମଧ୍ୟ ମାରିଛି से म एभरि भावर क्षत म एभरि मुमृ अवस्था पकइदेछा तेणु आपण जो से जो लङ्कागरीको माता सीता उद्धार जो आण तटायुत् जीवन दीप लिभिजाइला तेणु रामचंद्र यही भाव विभिन्न स्थान यही भुलि किभरि भावाको जे समुद्रकूल पहचले एउटा समुद्रकूल पहचिजे किभरि भावना सेतुबन्ध निर्माण এই বন্ধ নিৰ্ণ নহ'লে লংাৰে এই যে বানৰ ভালু সেনা মানে সেনেকৈ এতে সংখ্যক সৈন্য কি পহিব যে কোৱা যায় যে ৰামসেতু নিৰ্মাণ হৈছিল পাঁচদিন ভিতৰত সেই ৰামসেতু নিৰ্মাণ কাৰ্য সম্ভৱ মানে সম্পূৰ্ণ হৈছিল তে যে সমুদ্ৰ কূলৰে পহঁচিলে তেতিয়া ক' হ'ল না ৰাম লক্ষ্মণ সেই যুদ্ৰক সমুদ্ৰ দেৱতা কয়িলে যে সমুদ্ৰ দেৱত বিনতি কলে বা প্ৰাৰ্থনা কলে প্ৰথমে যে সমুদ্ৰ প্ৰাৰ্থনা কলে যে সমুদ্ৰ তুমি ৰাস্তা ছাড ৰাস্তা ছাড আমি লংকা যিবৰ যুদ্ৰৰ পানী তুমি দুই ভাগ কৰি দিয় তিনিদিন এইভাৱে বিতি প্ৰভু ৰামচন্দ্ৰ বিনতি কলে মানে প্ৰাৰ্থনাৰে ৰে সমুদ্ৰকৰ তিনিদিন বিতিগলা সমুদ্ৰ কিছু শুণিলে নাই সমুদ্ৰ দেৱতা কোনো কোনো প্ৰতীক্ৰিয়া দেখাইলে নাই কি ৰামচন্দ্ৰ অনুৰোধকে প্ৰত্যাখ্যান কল ভৰি ৰামচন্দ্ৰ অনুভৱ কলে এইভাৱে তিনিদিন বিতি যোৱা ৰামচন্দ্ৰ ক্ৰোধান্বিত হ'লে মানে আও সেই অসম্বল হৈ পাৰিলে যে সমুদ্ৰ মতে অৱমাননা কলা মুখ প্ৰাৰ্থনা কৰোঁ বিনতি কৰা কৰু অনুৰোধ কৰু তথাপি সেই মোৰ অনুৰোধ ৰক্ষা কৰো নাই সেই কোনো মানে মতে দেখা দেউ নাই বেখাতে প্ৰভু ৰামচন্দ্ৰ ক্ৰোধান্বিত হ'লে ক্ৰোধান্বিত হৈ লক্ষ্মণক ক'লে লক্ষ্মণ মোৰ অগ্নিবাণ টিকে আনিলো লক্ষ্মণ যেতিয়া অগ্নিবাণ আনি ৰামচন্দ্ৰ কোনো দে অগ্নিবাণ সমুদ্ৰ উপৰি নিক্ষেপ কৰিবত ৰামচন্দ্ৰ উদ্দত হেলে সেইবাবে ক' হ'ল সেই সমুদ্ৰ মানে অগ্নিবাণ প্ৰয়োগ কৰা যায় নাই কৰিব উদ্বত হেৰি এইযোৰ উদ্বত হোৱা সময়তে যি প্ৰতীক্ৰিয়া সৃষ্টি হ'ল যে অগ্নিবাণৰ যি প্ৰচণ্ড যি তেজ সেই তেজ যেতিয়া বিচ্ছুড়িত হ'ল যে সমুদ্ৰ পক্ষেৰে সমুদ্ৰ দেৱত শৰীৰৰে জ্বলন সৃষ্টি হ'ল সেই ভয় ভীত হৈ পঢ়িলে সেই স্বতন্ত্ৰ চাগে চাঙে ব্ৰাহ্মণ বেছ ধাৰণ কৰি আছে প্ৰভু ৰামচন্দ্ৰ নিকটৰে বিনতি কলে গড় খালি শৈগলে তৰ চৰণ তলে যে প্ৰভু ক্ষমা কৰোঁ মোৰ অপৰাধ ক্ষমা কৰোঁ আপোনাৰ যোন অগ্নিবাণ প্ৰয়োগ কৰিব এই অগ্নিবাণ যদি সমুদ্ৰ মোৰ গৰ্ভৰে যদি তাৰ নিক্ষেপ কৰোঁ ত'লে ক' হ'ব জলত শুখি যাব কিন্তু এই যে মোৰ গৰ্ভৰে যুঁজ অসংখ্য জলচৰ জীৱ মানে সেনে মৃত্যু মুখৰে পাৰিব তে প্ৰভু আপোনাৰ এতিয়ু অগ্নিবাণ প্ৰয়োগ কৰোঁ নাই আপোন মোৰ দ্বাৰা কণ সম্ভৱ সেই কথা মতে কোনো সেইবাবে প্ৰভু ৰামচন্দ্ৰ কৈ দ ଯେ ତୁମ ଗର୍ଭରେ କିଭଳି ଭାବରେ ଆମେ ସେତୁବନ୍ଧ ନିର୍ମାଣ କରିବୁ ସେଇ ଉପାୟ ତୁମେ କୁହ ସେତେବେଳେ ପ୍ରଭୁ ରାମଚନ୍ଦ୍ର ଏ ସେ ସମୁଦ୍ର ଦେବ କହିଥିଲେ ଯେ ପ୍ରଭୁ ଆପଣ ତ ହେଉଛନ୍ତି ସର୍ବଜ୍ଞ ଆପଣ ସବୁ କଥା ଜାଣନ୍ତି କିଭଳି ଭାବରେ ମୋ ଉପରେ ସେତୁବନ୍ଧ ନିର୍ମାଣ ହେବ ସେ କଥା ମଧ୍ୟ ଆପଣ ଜାଣନ୍ତି ତଥାପି ମୁଁ କହୁଛି ଯେ ଆପଣଙ୍କର ଯେଉଁ ସେନାରେ ଅଛନ୍ତି ଯେଉଁ ନଳ ନୀଳ ଏଇ ଯେଉଁ ନଳ ନୀଳ ଅଛନ୍ତି ଯିଏକି କୁହାଯାଏ ଯେ ନଳ ହେଉଛନ୍ତି ବିଶ୍ୱକର୍ମାଙ୍କର ପୁତ୍ର ଏବଂ ନୀଳ କୁହାଯାଏ ଯେଉଁ ଅଗ୍ନିଦେବ ତାଙ୍କର ପୁତ୍ର ଏବଂ ଆଉ କେତେକ ଆଉ କେତେକ ପୁରାଣରେ ମଧ୍ୟ ରହିଛି ଯେ କୁବେରଙ୍କର ପୁତ୍ର ଏଇ ନଳ ନୀଳ ବୋଲି ମଧ୍ୟ କେତେକ ପୁରାଣରେ ଦେଖାଯାଏ କିନ୍ତୁ ଆମେ ଏଠି ଗ୍ରହଣ କରିବା ଯେ ନଳ ହେଉଛନ୍ତି ବିଶ୍ୱକର୍ମାଙ୍କର ପୁତ୍ର ତେଣୁ ସେ କହିଲେ ଯେ ସମୁଦ୍ର ଦେବ କହିଲେ ଯେ ନଳ ହେଉଛନ୍ତି ବିଶ୍ୱକର୍ମାଙ୍କର ପୁତ୍ର ସେ ଯେଉଁ ଜିନିଷକୁ ହାତରେ ଧରି ପାଣିରେ ପକାଇବ ତାହା ସେ ଭାସିବ ସେ ବରପ୍ରାପ୍ତ ହେଇଛି ତେଣୁ ସେ ନଳକୁ ଆପଣ ଲଗାଇଛନ୍ତି ତାଙ୍କର ନିର୍ମାଣ ଦାୟିତ୍ୱ ତାଙ୍କୁ ମୁଖ ଦାୟିତ୍ୱ ଦିଅନ୍ତୁ সেই যে পথৰ স্পৰ্শ কৰি যেতিয়া সমুদ্ৰৰে মোৰ গৰ্ভৰে পকাইবে তেতিয়া তাৰ ন বুঢ়ী ভাষি যাব যাফলৰে কি সেতুবন্ধ নিৰ্মান কাৰ্য সহজসাধ্য হ'ব এখন মই বহু কৰি কণ নথৰ গুড়িক সমুদ্ৰ লহৰীৰে বা ম'ৰ লহৰীৰে যে ভাষি নযায়ে বা তাৰ প্ৰয়াস ৰখিবি সেই কণ কৰিবি ন সমুদ্ৰক সেতুবন্ধ নিৰ্মানেৰে মই এইভাৱ ভাৱে কৰি তাৰপৰা প্ৰভু ৰামচন্দ্ৰ এই যে দেৱতাঠৰ এইভাৱ শুনিবা ନଳନୀଳଙ୍କୁ ମଧ୍ୟ ଏଇ କଥା କହିଲେ ଏବଂ ନଳନୀଳ ମଧ୍ୟ ସେମାନେ କହିଲେ ଯେ ହଁ ଆମେ ସ୍ପର୍ଶ କରିବା ମାତ୍ରେ ପଥର ଗୁଡ଼ିକ ନ ବୁଡ଼ି ଭାସିବ ତାପରେ କ'ଣ ହେଲା ଯେଉଁ ସେତୁବନ୍ଧ ଯେଉଁ ବାନର ଭାଲୁମାନେ ସେମାନେ ବଡ଼ ବଡ଼ ପଥର ବହି ଆଣିଲେ ଏବଂ ନଳ ସେଥିରେ ଯେତେବେଳେ ହାତ ସ୍ପର୍ଶ କଲେ ତାପରେ ପକାଇବା ଦ୍ୱାରା ତାହା ସମୁଦ୍ରରେ ଭାସିଥିଲା ଏବଂ ଏହିଭଳି ଭାବରେ ସମୁଦ୍ର ଦେବତା তাপরে এইভাবে ভাবে কহিলেন যে পথর বন্ধ আপনার নির্মাণ করতু এবং তাপরে সে পথর বন্ধ নির্মাণ হলে আপনার সেই যে বন্ধ উপরে সেতু বন্ধ উপরে বা আপনার যে বানু বানর ভালু মানে সে অক্লেশ্বর যাইপারে এইভাবে কই রামকর আজ্ঞা নিয়ে রামকর প্রণাম করে সমুদ্র দেবতা বিদায় নিয়ে এবং এইভড় ভাবে আপনার জাঁলে যে সমুদ্র দেবতা প্রভু রামচন্দ্র এ কাহিকি ক্রোধান্বিত হয়ে এবং অগ্নিবাণ প্রয়োগ করা কিন্তু উদ্ধত হয়ে তার কারণ জাঁলে তেম এই ভিডিওটি নিশ্চিত ভাব আপনার ভালো লাগি এবং ভাল লাগিলে আপনারা লাইক সেয়ার এবং সবসক্রাইব করে দেবে আজপি রং রামায় রামভদ্রায় রামচন্দ্রায় বেধসে রঘুনাথায় নাথায় শীতয় পতয় নম